গুজরাটৰ দৰে এইদৰে অসমৰ বান পৰিস্থিতি চাব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। অৱশ্যে গুজৰাটৰ নিচিনাকৈ প্ৰধানমন্ত্ৰী মোদীয়ে হয়তো আকাশমাৰ্গৰে অসমৰ বান দেখা নাপায়, কিয়নো অসমৰ বান বৰ্তমান শুকালে। কিন্তু একাংশ সংবাদ মাধ্যম আৰু ছ'চিয়েল নেটৱৰ্কিং ছাইটত মোদীৰ গুজৰাট ভ্ৰমণৰ সমালোচনা কৰাৰ পিছত 1 আগষ্টত প্ৰধানমন্ত্ৰীয়ে অসম ভ্ৰমণ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল। মোদীয়ে গুজৰাটৰ বাবে 500 কোটি টকা আদায় দিয়াৰ বিষয়টোক লৈ ইতিমধ্যে যথেষ্ট বিতৰ্কৰ সৃষ্টি হৈছে। কিন্তু এই ক্ষেত্ৰত স্পষ্টীকৰণ আগবঢ়াইছে কেন্দ্ৰীয় মন্ত্ৰী কিৰণ ৰিজিজুৱে। মানে পাৰ্লিয়ামেণ্ট মে ক্লিয়াৰলি পৰসো বতা দিয়া জো গুজৰাট কো পইচা দিয়া হে ও গুজৰাট কা এছ ডি আৰ এফ কা জো এমাউণ্ট হে উসকো গুজৰাট কো দিয়া হে ও গুজৰাট কো ডিউ থা লেকিন প্ৰধানমন্ত্ৰী জি নে এক সাথ দোনো ইনষ্টলমেণ্ট কো এক সাথ দেনে কে লিয়ে কাহা তাকি ওয়াহ লোগো কো ফায়দা পৌঁছাযা যা সকতা হে আসাম কা ভি আগর জরুরি হোগা তো পয়সা তো তুরন্ত হাম রিলিজ করবা দেঙ্গে লেকিন আসাম গভর্নমেন্ট কে পাস আভি পয়সা হে জো ইমিডিয়েট রিলিফ কে লিয়ে দে রা হে। আসাম সরকার নে বহুত আচ্ছা কাম কিয়া ওর মে ভি আয়া থা লোগো কা পাস সামগ্রী পৌঁছ রে হে উসমে ইমিডিয়েট আগর জরুরি হোগা তো ভি দেঙ্গে। আসাম কে পাস ভি এস ডি আর এফ পয়সা অলরেডি 500 করোড় সে জাদা হে, গুজরাট কে পাস ভি জো হে লেকিন গুজরাট কা ক্যোঁকি সেকেন্ড ইনস্টলমেন্ট রিলিজ নেই হুয়া তো প্রধানমন্ত্রী জি নে উসকো রিলিজ করনে কে লিয়ে এক সাথ অ্যানাউন্স কিয়া ও উসকা এন্টাইটলমেন্ট হে। আসাম কা পয়সা আসাম কে পাস হে, উসকো চাহে তো হাম ঘোষণা অলগ সে কর সকতে হে লেকিন বোলনে কা জরুরত নেই ক্যোঁকি ও আসাম কো পয়সা মিলা হুয়া হে ওর সেকেন্ড ইনস্টলমেন্ট ভি হাম তুরন্ত রিলিজ কর দেঙ্গে। কিন্তু প্রশ্ন হয়েছে অসমত প্রকৃততে কিমান কোটি টাকার ক্ষয়ক্ষতি হয়েছে? এবার শেহতীয়া বানত 26খন জিলা রাজ্যখনৰ ক্ষতিগ্রস্ত হৈছে আৰু সর্বমুঠ কৃষিভূমি 2,08,932.44 হেক্টর আৰু গাঁৱৰ সংখ্যা হৈছে 4,054খন গাঁও পানত ডুব গৈছিল, ক্ষতিগ্রস্ত হৈছিল আৰু ফার্ম ফেমিলিজৰ সংখ্যা হৈছে 5,04,370 টোটেল নাম্বাৰ অব এছ এম এফ স্মল এণ্ড মাৰ্জিনেল ফাৰ্মাৰ্ছৰ সংখ্যা হৈছে 4,61,291 আৰু বিগ ফাৰ্মাৰ্ছ আদাৰ দেন মাৰ্জিনেল ফাৰ্মাৰ্ছ 43,079 আৰু এইখিনিৰ কাৰণে আমাৰ অলমষ্ট এছিষ্টেঞ্চৰ প্ৰয়োজন হ'ব প্ৰায় দুশ কোটি হয় আৰু এই কথাখিনি আমি বিস্তৃতভাৱে আলোচনা কৰি কেন্দ্ৰীয় যি টীম আহিছিলে আমাৰ চৰকাৰৰ জৰিয়তে তেওঁলোকক এই কথাখিনি অৱগত কৰা হৈছে। অহা 1 আগষ্টত প্ৰকৃততে প্ৰধানমন্ত্ৰী মোদীয়ে অসমলৈ আহি বান সাহায্য ঘোষণা কৰিবনে নাই সেয়া এতিয়া লক্ষণীয় বিষয় হৈ পৰিছে। ব্যুৰো ৰিপৰ্ট, আসাম টক।